সময়ত সমগ্ৰ বেদ শাস্ত্ৰৰ দায়িত্ব কান্দিছে জানা দেৱী। তোমাক নহয় দেৱী, ব্ৰহ্মাই কন্যা সৰস্বতী দেৱী এই সমস্ত পৃথিৱীৰ জীৱ-জন্তুৰ দায়িত্ব নিশ্চয় মোকেই দিছে দেৱৰী। কান্দিছে তুমি জানা? ও শিৱৰ ভাৰ্যা পাৰ্বতী। ও দেৱী, ও মোৰে মনত কি যে আনন্দ দেৱী। মোৰ ভাগত ও তোমাৰ ভাগত, তোমাৰ ভাগত একোৱেই নাই। গুপ্ত কাহিনী ই অকলে সৃষ্টি ৰক্ষা কৰিব পাৰিব। নাৰী নাৰী দাস্যময়ী, নাৰী নাৰী হাস্যময়ী। সময়ত নাৰীয়ে ধৰিব পাৰে ৰণ চণ্ডী মূৰ্তি। বিষ্ণুৰ সৃষ্টি মই ধ্বংস কৰিম। কিয় বাৰু বিষ্ণুৱে তোমাক নোলোৱা কৰিলে? সৃষ্টিৰ পাতনি মই নিমিষতে ৰুদ্ধ কৰি দিম। চোৱাহে মৰ্ত্যৰ মানৱে, চোৱাহে পাতালৰ বাসুকী। নাৰীয়ে কি ভিকনি ভাবে প্ৰতিশোধ ল'ব পাৰে। আপোনাৰ সাক্ষাতত একে অকশ লংঘা দৈত্য সজাৰি কৰি বিষ্ণুৰ সৃষ্টি মই ধ্বংস কৰিম। প্ৰলয় আৰম্ভ হোৱাৰ আগতেই নতুন এক প্ৰভাৱ পালেও দেৱী তুমি উৎসাহ নকৰিবা দেৱী। নহ'লে তুমি আৰু মই দেৱী, নহ'লে তুমি আৰু মই দেৱী। মই কলৈ ভয় কৰিম দেৱী। নকৰিবা দেৱী, সম্পত্তি নকৰিবা তুমি এবাৰ যি কামলৈ মনস্থ কৰিলো তাৰ পৰা বিচলিত নহওঁ কদাপি। নাৰী দেৱী, নাৰী হিংসা পৰায়ণ। বিষ্ণুৰ সৃষ্টি মই ধ্বংস কৰিম।
শাসন মই তোকে কৰিলো সজনে क्या तुम्हारी हत्या परिश्रम মই জগতৰে মাতা লক্ষ্মী আৰু মই তোকে কৰিছো সজনে भक्ति उत्थल प्रणम दहन कर भक्ति পুত্ৰ वामक्ति इराहत आत्मस्मते भारिया शासन कीर्तिक्तो अस्माई भारित हाथन শুনতে তোক সজনী কৰাৰ দৃশ্য অতিকৈ মহান আৰু কেইদিনমানৰ পাছতেই পৃথিৱী ধ্বংস হ'ব চাৰিওফালে পানী কেৱল পানীহে থাকিব চাৰিওফালে কেৱল পানীয়েই থাকিব পানী ভক্তি চাৰিওফালে পানী হ'লে আমি থাকিম কেনেকৈ পুত্ৰ এই ভক্তিৰ জনধনৰ মাজত চিৰজগত জয় থাকিব কেনেকৈ অসম্ভৱ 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 শুন পুত্ৰ মন্ত্ৰী মই তোকে বৰ দিছো বল তই জলে স্থলে আকাশ সকলোতে মুক্ত মনেৰে বিচৰণি কৰিব পাৰিবি ভক্তি তোকে মহাদেৱৰ ত্ৰিশূলি বিষ্ণুৰ সুদৰ্শনী চক্ৰ তোকে বধে কৰিব নোৱাৰে আজিহন্তে তোৰ সৰ্বশৰীৰ তোৰ সৰ্বশৰীৰ মই ৰজময়ী কৰি দিলো এতিয়া তই মোৰ আদেশ মতে সকলো কাম কৰি যাব লাগিব মন্ত্ৰী শুনতে মন্ত্ৰী আৰু কেইদিনমানৰ পাছতেই এই পৃথিৱী ধ্বংস হ'ব চাৰিওফালে পানী কেৱল পানী বেদাংগ কৃষ্টি সভ্যতা বুলিবলৈ একোৱেই নাথাকিব এই সকলোবিলাক পানীত ডুব যোৱাৰ আগতেই তহঁতি দৈত্যসকলে উদ্ধাৰ কৰি পাছৰ কল্পত তহঁতৰ বংশ বিস্তাৰ কৰিব লাগিব আৰু তেতিয়া স্বৰ্গৰ দেৱতা শ্ৰেষ্ঠ আসনি ল'ব পাৰিবি